আইফেল টাওয়ারের তলত হাতি জাগাটো চাকে জাগাটো চাক কি চালিয়া মানে কিবা বেলেগ জায়গা হাজার লাগছে মানে এটা বগা বগা যে দেখছে আমি মার গিয়া তো এক ভিডিও বানা রা আপলোড করে দিয়েছে আপলাগ আগে আজি আমি বুঝে বলো যে আনপ্লেন তিরিপ আর তিরি দুটা বেস হ্যালো গাইস কেনে মানে ইমান দিনে ব্লগ সব বনাব পাৰা নাছিলোঁ কাৰণ ক্লাছ চলি আছিল নটাৰ পৰা পাঁচটা গিৰি ক্লাছ চলে সেইকাৰণে আজি ভাবিলোঁ এটা কিবাকে কিবা এটা বনাওঁ আৰু লগৰকেইটাৰ লগত ফুৰিব যাম বুলি ভাবিছিলোঁ দুপৰীয়া হৈছে মানে ভাত চাত খালোঁ ভাত মানে কি দিছে কি কম মানে আৰু এটাই শব্দ ওলাই ভাত খোৱাৰ পিছত গাইজ দেখিছে নেকি ৰঙা ৰঙা কেইটা এইকেইটাই যদি একবাৰ কামাৰে প্ৰিয়ম কি হ'ব কেইটা কামিলি বৰপেটাৰ চলি প্ৰিয়ম দা পিপ্ৰা ফটোগ্ৰাফাৰ লগত দুটাৰ কাৰণে ৰখি আছো আমি ফুৰিব যাম মানে বাইকতে আজি আমি কেইটাৰ বাইক আছে ইমান টাইম হ'ল মানে ৰখিয়ে আছো মই মানে মানি গৈছো মানে আৰু এই তিৰিগিলাই সোনকালে ওলাব পাৰে এহেঁতৰ ওলোৱাই নহয় এই বাইক খেলোতে চলিছে হেলমেটটো হেলমেটটো কি দিব দিছে হেলমেট চাইকেল হৈ দি আমি ভাবি অহা নাছিলো আমি কত যাম সেইকাৰণে আমি গম পোৱা নাই কত যাম এতিয়ানো গম পোৱা নাই তো গাইজ এইটো আমাৰ প্ৰিয়ম চক্ৰৱৰ্তী ইয়াৰো এটা চেনেল এটা আছে মই ডিস্ক্ৰিপশ্যনত দি দিম জাগাটো কি চালিয়া জাগাচোন জাগাটো চালিয়া বোলে গাৰ্লফ্ৰেণ্ড নাই তাৰ পইচা ৰাখি দে বুজি এইখন পেট্ৰলৰ দাম 103 টকা অলি 100 মাৰিব পাৰে নাই ইমান দিন হ'ল পেট্ৰলে 100 মাৰি আছে কণ্টিনিউৱাছলি ভাল লাগে এনেকে বুজি পাইছি অপাই বেলেগ যে ৰাজ লাগছে ন বান্দৰ তোৰ আগফালে এটা বুজি আছে তই বান্দৰ মোৰ বান্দৰ জাগাটো চাকে জাগাটো চাক কি চালিয়া মানে কিবা বেলেগ জেগাত ৰাজ লাগছে মানে পুৰা এটা যে কয় পুৰা গ্ৰীণ মানে আৰু গ্ৰীণ মানে ধুনীয়া কৈছে থুবেল দিছা তুমি আমি গমে পোৱা নাছিলো কত আহিম আহি এই ভালুক পুঙি পাব পালো চব বান্দৰে বান্দৰী বান্দৰে বান্দৰে বান্দৰ বান্দৰ কুৱেশ্যন এটা আছে বান্দৰৰ প্ৰতি কিয় লাল লাগে সিহঁতে কটি গুটকা লগত কত যাম ভাবাই নাছিলো মানে চাডেন ট্ৰিপ বুলি ট্ৰিপ বুলি ট্ৰিপ গিলা যে বহুত ভাল বুলি কয় সেইকাৰণে ভাবাই নাছিলো কত আহিম কত ট্ৰেক্টৰ গিলাৰ ওপৰত হাল্লা ভাবাই নাছিলো কত আহিম আহি আহি ইমান থুকে পেলা ৱাক ৱাক ডেন্স মিটিং কৰা নদী মিলগে নদী নদী কত যাবা উচি কত যা দেউজি কত যাবা খুজি চা ভালুকপুং মজা শুন চাচোন আৰু কি ভিউ লাগে তোমাক কি কৰবা বাইক চাইক লৈ জপিয়াই দিব কাই চাক ফিউজটো চাওক কি লেতেৰা বে এই এতে খানা খাইছে এইখিনি লেতেৰা থাকবয়ে ইমান চাফা নে তুমি কেইদিন গা ধোৱা সদায় দুই ভাবছিলো কবাত গৈ পৰঠা খন খাই ঘূৰিম ৱেলকাম টু অৰুণাচল প্ৰদেশ 10 মিনিটত পৰঠা খাই আহিম নেকি দেউজি কষ্ট হৈছে কিন্তু পানী বাঢ়ি গল দেউজি ইমান মুচকে পানী ভৰ্তি হৈ গল ৱাটাৰ লেভেল বাঢ়া বুলি কৈছিলি যে সেইকাৰণে পাইছো ৱাটাৰ লেভেল চেণ্ডেল মাৰ
দেখি পাই জুম করলে দেবজিত হার বাড়াও নি ও লাই লে পিছনে এটা ফাঁসি গলে আমি উলাব নোৱাৰো কিন্তু এনাকন্দা গাইজ ফিউজ আপ ফিউ এটা বগা বগা যে দেখছে ডাঙৰ হয় বেলেগ নহয় ডাঙৰ নাই মেঘ গিলা ডাঙৰ মানে একদম স্পটিফাই বুইছা না স্পটিফাই ও এ দেখিছে লৰাটো ইমান ধুনীয়া সালিয়া সিঙ্গল হৈ আছে আ না তোৰ অকল যে লৰাৰ ওপৰ চিন্তা কিয় তোৰ মানে হা হা অকল আমি ভাবছিলো এনে ইম বুলি আহি আহি কি পালো এই হল জীবন ভাবু কিবা হয় কিবা ভাবু সেমিস্টার ফেলে দিম লাস্ট বেক লাগি মরো হে আর জীবন দিদি ইধার শের বেল নিকলতা হ্যা ক্যা হাতি ইয়ে ভি হ্যা হামারা এক ভি হ্যা নদী পার মে হাতি নিকলতা হ্যা মে মর গয়া তো এক ভিডিও বানা রহা হুঁ আপলোড কর দিজিয়েগা আপ লোগ আকে বলো লাইক কমেন্ট সাবস্ক্রাইব বলো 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 লাইক কমেন্ট সাবস্ক্রাইব করো তো গাইস পাই গলো নদী বোরিয়া ফিউ এটা দেখাছো এক্সিডেন্ট হবে এইবিলাক নকৰিব লাইফত মানে খাচী খাচী যি খাচী এ নাভাঙব আজি আমি বুজি পালো যে আনপ্লেন ত্ৰিপ আৰু ত্ৰি দুটা বেষ্ট ভিডিওটো ইয়াতে এন কৰো যদি ভাল পায় লাইক কমেন্ট সাবস্ক্রাইব কৰি দিব কাৰণ আমি ইয়াতে আহিম বুলি আহা নাছিলো এনে আহিলো আৰু ভালো লাগিল মৰম দিব যদি নতুনকে আহিছে তেনেহলে সাবস্ক্রাইব কৰি দিব আৰু এনেকুৱা ভিডিও পাই থাকিবলৈ ভালকে শ্বেয়াৰ কৰিব আমি আৰু জেগাত